হরি নাম রখে। বিয়ানব্বই সংখ্যক শঙ্করদেব সংঘর বার্ষিক অধিবেশনক লৈ উদুলি মুদুলি সিমেন চাপরি, প্রতিকূল বতৰৰ মাজতে সাজু অধিবেশনস্থলী, ভকত বৈষ্ণৱক আদৰিবলৈ সাজু চেৰেন পথাৰ পৰমানন্দ আটা ক্ষেত্র। দহ ফেব্ৰুৱাৰীৰ পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আৰম্ভ হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বিয়ান্নব্বৈ সংখ্যক অধিৱেশন। পূৰ্ণগতিত সাজু কৰি তুলিছে চেৰেন পথাৰৰ পৰমানন্দ আটা ক্ষেত্ৰ। সেমেকা বতৰৰ মাজতো মনে প্ৰাণে অসমবাসীক আদৰিবলৈ সাজু চেৰেন পথাৰ। যেন বতৰক প্ৰত্যাহ্বান জনাই অধিৱেশন সফল কৰিবলৈ বহু পৰিসৰ চিমেন চাপৰিবাসী। আমি তেখেতলোকক যিসকল আমাৰ ভকত আহিব তেখেতলোকক আমি আমাৰ প্ৰকৃতিয়ে আমাক কিছু আমাক আমাৰ পৰিকল্পনাত বাধা জন্মাব খুজিছে, কিন্তু আমি থমকি ৰোৱা নাই, আমি পূৰ্ণগতিৰে চলাই গৈছোঁ। আৰু ভকতসকল যিসকল আহিব তেখেতলোকক সেৱা শুশ্ৰূষাত আমি কোনো ত্ৰুটি নথকাকৈ তেখেতলোকক আমি সেৱা শুশ্ৰূষা কৰিবলৈ আমি জোনাই জিলা শাখাৰ ভকত বৈষ্ণৱ আৰু আমাৰ চিমেন চাপৰি অঞ্চলৰ লগতে জোনাই জিলাৰ যিসকল আমাৰ ভকত বৈষ্ণৱ আছে সকলো আমাৰ শুভাকাংক্ষী ৰাইজ আমি সাজু হৈ আছোঁ। চালি চকুৰা পৰিৱেশ চিমেন চাপৰিৰ অধিৱেশনস্থলী। মূল মণ্ডপ নিৰ্মাণ কৰা হৈছে বাঁহ বেত টকৌ চেৱা গছেৰে। দহ হাজাৰ লোকৰ বাবে সাজু ভোজনালয়, গ্ৰন্থমেলাত সাজু সাতশ পঞ্চাছখন বিপণী। সাজু কৰি তোলা হৈছে দহ হাজাৰ সেৱা বাহিনী। দিন ৰাতি একাকাৰ কৰি সম্পূৰ্ণ কৰি তুলিছে বিয়ান্নব্বৈ সংখ্যক শংকৰ অধিৱেশনৰ কাম কাজ। এইবেলি শংকৰদেৱ সংঘৰ অধিৱেশনত প্লাষ্টিকৰ সলনি ব্যৱহাৰ হৈছে প্ৰাকৃতিক সামগ্ৰীৰ। ইতিমধ্যে বিভিন্ন স্থানৰ লোক প্ৰতিনিধিৰ সমাগম হৈছে অধিৱেশনস্থলীত। চিমেন চাপৰি, লখিমপুৰ, জোনাই, ধেমাজি, ঢকুৱাখানা সমস্ত বা ভাইসকলে একত্ৰিত হৈ এদিন দুদিন তিনিদিনৰ আগৰ পৰা ইয়াত ভকতসকলক গোট খাই লৈ লক্ষ লক্ষ ভকত বৈষ্ণৱক সেৱা ধৰিবৰ কাৰণে তাৰা সমস্ত বাট চাই ৰৈ আছে। সমান্তৰালকৈ শংকৰদেৱ সংঘৰ অধিৱেশন নাটঘৰৰ আসন প্ৰতিষ্ঠা। প্ৰতিদিনে অনুষ্ঠিত হ'ব দুখনকৈ নাট। ইয়াত ছখন নাট হ'ব, ছখন ভাওনা হ'ব। ছখন ভাওনাৰ কাৰণে আমি হেৰি কৰিছোঁ, এদিনত দুখনকৈ হ'ব। কেনেধৰণে ইতিমধ্যে প্ৰতিকূল এটা বতৰ হৈছে। হৰি নামৰ প্ৰতিধ্বনিৰে মুখৰিত পৰমানন্দ আটা সমন্বয় ক্ষেত্ৰ। অধিৱেশনৰ সময়ত যেন এক বৈকুণ্ঠপুৰীত পৰিণত হ'ব চিমেন চাপৰিৰ পৰমানন্দ আটা ক্ষেত্ৰ। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।